So, hello dear aspirants, welcome to other 24/7 Northeast official channel. Other 24/7 Northeast official channel ot apnaluk hokoluke swagatam janaiso. And my name is Ritika. Aji ami pohibole goi asu amar jiman all Assam current affairs ase for our upcoming exams. Amar upcoming exam or karane jiman kini important current affairs ase from 2021 to 2022 means ami gute to cover korim. আমি 2021 ৰ পৰা 2022 লৈকে গুটেই ইয়াৰটোৱে কভাৰ কৰি আছো ঠিক আছে তাত আমাৰ আসাম কারেন্ট এফেয়ার্সক আমি বেছি গুৰুত্ব দিছো আৰু বাকিখিনি ন্যাশনেল কারেন্ট এফেয়ার্সত যিমানখিনি ইম্পৰটেন্ট আছে সেইখিনিতহে গুৰুত্ব দিছো আদারৱাইজ আমি ইমান গুটেইখিনি চোৱা নাই সো ধৰি লওক মাহত 30 দিন আছে 31 দিন আছে গুটেই 31 দিনৰ এনালাইসিছ কৰি মই যোনবোৰ ন্যাশনেল কারেন্ট এফেয়ার্স দেখিছো বা ইন্টারন্যাশনেল যোনবোৰ আপোনালোকৰ কাৰণে ইম্পৰটেন্ট হয় সেইকেইটাহে অনা হৈছে সো ন্যাশনেল যোনখিনি ইয়াত এড কৰা হ'ব সেই গোটেইখিনি আপোনালোকৰ কাৰণে ইম্পৰটেন্ট হ'ব প্লাছ আসাম কারেন্ট এফেয়ার্সটো এনিৱেজ ইম্পৰটেন্ট হয় সো লেটছ ষ্টাৰ্ট টুডেজ ক্লাছ আজি এই ক্লাছটো ষ্টাৰ্ট কৰোঁ আমাৰ বহুতে জইন কৰিছে গুড আফটাৰনুন এভৰিওয়ান এণ্ড লেটছ ষ্টাৰ্ট টুডেজ ক্লাছ আজি এই ক্লাছটো আমি ষ্টাৰ্ট কৰোঁ খুব ভাল লাগিছে আপোনালোকৰ লগত দুদিনমানৰ গেপ হৈছিলে এটা মোৰ মই নাছিলো যিহেতু বাট এতিয়া আমাৰ কণ্টিনিউ ক্লাছেছবোৰ হ'ব আৰু এম চি কিউ বেটচৰ ক্লাছেছ ইয়াৰ পাছত আছে যোন যোন আপোনালোক আছে এম চি কিউ বেটচৰ এছপাইৰেণ্ট ইয়াৰ পৰা ডিৰেক্টলি আমি এম চি কিউ বেটচত মুভ কৰিব লাগিব অ'কে চ' মুভিং ফৰৱাৰ্ড ফাৰ্ষ্টে মই আপোনালোকক কেইটামান লাইন ক'ব বিচাৰিছোঁ ইফ ইউ হেভ ফেইল ডেট মিনছ ইউ আৰ ডুইং চামথিং লাইক ইয়েছ ইফ উই আৰ ফেইল লাইক এনেইটো আমি ফেইল হৈ নাযাওঁ ন আমি কিবা এটা কৰি আছোঁ এণ্ড দেন আফটাৰ আমি কেতিয়াবা ছাকচেছফুল হওঁ কেতিয়াবা ফেইল হওঁ বাট ইট ডাজেণ্ট মেটাৰ এজ লং এজ ইউ আৰ ট্ৰাইং এজ লং এজ আপুনি নিজে গিভ আপ কৰা নাই একো মানে আপোনাৰ ইফেক্ট নকৰে এইটো ইফ ইউ আৰ ডুইং চামথিং ইউ হেভ এ চান্স লাইক আপুনি যদি কিবা এটা কৰি আছে আপোনাৰ ওচৰত ষ্টিল চান্স আছে ৰাইট আপুনি যদি কিবা এটা কৰিবলৈ লৈছে আপোনাৰ ওচৰত কি আছে আপোনাৰ ওচৰত চান্স এটা আছে লাইক আপুনি জিকিব পাৰে চ' মুভিং ফৰৱাৰ্ড মেম মৰ্ণিং আহিলে আপুনি আজি যোৱাকালি মই একচুৱেলি অলপ নাছিলোঁ আপোনালোকে হয়তো শ্বৰ্টছ পাইছে চ' মই অলপ লিভত আছিলোঁ যি কি নহওক ষ্টাৰ্ট কৰোঁ আপোনালোক যোনে যোনে আমাৰ এপটো ডাউনলোড কৰা নাই কাইণ্ডলি এপটো ডাউনলোড কৰি ল'ব কাৰণ এপত আপোনালোকে বহুত ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনছখিনি পাব লগতে আপুনি শ্বৰ্টছ পাব লগতে আপুনি কাৰেণ্ট এফেয়াৰ্ছো পাব পঢ়িব পাৰিব আৰ্টিকলছ পঢ়িব পাৰিব আৰু লগতে আপোনালোকৰ যিমান আপকামিং এক্সাম আছে সেইবোৰৰ বেটচেছখিনিও পাব আমাৰ নৰ্থ ইষ্ট ছেকশ্যনত এ পি এছ চি ফাউণ্ডেশ্যন বেটচ পাব আপোনালোকে ডাউনলোড কৰিব লাগিব আমাৰ আদাৰ 24/7 এপ লগতে ডাউনলোড কৰি ফোন নাম্বাৰ বা আপোনালোকে ইমেইল আই ডিৰ পৰা নিজৰ এইটো ৰেজিষ্টাৰ কৰি ল'ব এণ্ড নৰ্থ ইষ্ট ছেকশ্যন আছে আমাৰ এন এ ছেকশ্যন নৰ্থ ইষ্ট ছেকশ্যন এই ছেকশ্যনটোত আপোনালোকে সকলো ধৰণৰ প্ৰিপেৰেশ্যনৰ কাৰণে পাই যাব যিমানখিনি ক্লাছেছ আছে ছাবস্ক্ৰিপশ্যন বেচ সেইখিনি চ' যোনে যোনে এ পি এছ চি ফাউণ্ডেশ্যন বেটচত জইন হোৱা নাই Y509 এই কোডটো ইউজ কৰিব পাৰে এই কোডটোৱে আপোনালোকক এটা ডিছকাউণ্ট দিব যোনটো ডিছকাউণ্ট হ'ব 22% অ'কে চ' লেটছ ষ্টাৰ্ট টুডেজ ক্লাছ আজি এই ক্লাছটো ষ্টাৰ্ট কৰোঁ মেম বহুত দিনৰ মূৰত হয় বহুত দিনৰ মূৰত নহয় বাৰু কিন্তু দুদিনমান লেপ হৈছে চেৰাপুঞ্জী লিভিং ৰুটছ ব্ৰিজ ইজ অসম য়েছ ইট ইজ ৰিয়েলি অসম এণ্ড আৰ নৰ্থ ইষ্ট ইজ অসম লাইক ফুল অফ নেচাৰেল বিউটি লেটছ ষ্টাৰ্ট টুডেজ ক্লাছ আজিৰ এই ক্লাছটো ষ্টাৰ্ট কৰোঁ আৰু যোনে যোনে আপোনালোকে আমাৰ যোনটো টেলিগ্ৰাম চেনেল তাত আপোনালোকে নাই সোমোৱা নাই এড হোৱা আপোনালোকে এড হৈ যাব ঠিক আছে মুভিং ফৰৱাৰ্ড এইখিনি হৈছে আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ ঠিক আছে যোনখিনি আপোনালোকে চাব লাগিব চ' প্ৰথম প্ৰশ্নটো আমি চাওঁ যে হোৱাট ইজ দ্য নিউ ভেলিডিটি অফ টিচাৰ্ছ ইলিজিবিলিটি টেষ্ট টেটৰ যোনটো নতুন ভেলিডিটি ভেলিডিটি কিমান হয় নতুন যোনটো ভেলিডিটি সেই ভেলিডিটিটো কিমান হয় লাইক ইয়াত অপশ্যনছ আছে অপশ্যনছৰ ভিতৰত কোনটো ৰাইট আনচাৰ হ'ব টেটৰ ভেলিডিটি কিমান হয় এতিয়া 2021ত টেটৰ ভেলিডিটিটো কি কৰা হৈছে ভেলিডিটিটো বহাই দিয়া হৈছে তো কি কৰা হৈছে কি হ'ব ৰাইট আনচাৰ কি হ'ব ৰাইট আনচাৰ ডি য়েছ লাইফ টাইম ডি ইজ দ্য ৰাইট আনচাৰ লাইফ টাইম হ'ব ভেলিডিটি পিৰিয়ড টিচাৰৰ যোনটো টেটৰ কোৱালিফাইং চাৰ্টিফিকেট আছে সেইটো 7 বছৰ আছিলে আগতে 7 বছৰৰ পৰা এতিয়া কি কৰা হৈছে এতিয়া লাইফ টাইম বহাই দিয়া হৈছে ঠিক আছে
এতিয়া এই যোনটো আমি সার্টিফিকেট লম তার ভ্যালিডিটি কেতিয়ালৈকে থাকিব? যেনেকে আমার সাবস্ক্রিপশন ক্লাসেস বুৰ ভ্যালিডিটি থাকে, যদি ডাবল ভ্যালিডিটি হয় দুবছৰ পাব, ঠিক হেনেকে ইয়াত কিমান আছিলে, ইয়াত 7 বছৰ আছিলে আগতে, ঠিক আছে, কিন্তু এতিয়া 7 বছৰ নহয়, এতিয়া হব লাইফ টাইম, এতিয়া হব লাইফ টাইম। অপশন ডি ইজ দ্য রাইট আনসার, ঠিক আছে। এইটো আপোনালোকে এটা ইম্পর্টেন্ট কোয়েশ্চন হিসাবে ভাবি লব পাৰে, যেহেতু টেটৰ অসমৰ লগত এটা সম্পর্ক মানে পুৰণা, কাৰণ আমাৰ বহুত বেছি ভেকেন্সিজ যদি উলুৱা দেখা যায় প্ৰত্যেক বছৰে আমি টেটত দেখো। সো টেটৰ কোয়েশ্চনটো অহাটো মানে সামান্য আৰু। সো আপোনালোকে এইটো নোট ডাউন কৰি লব। মুভিং ফৰৱাৰ্ড, নেক্সট কোয়েশ্চনটো চাওক। ড্যাশ ড্যাশটো আমি ফিল কৰিব লাগে। ড্যাশ ইন কোকৰাঝাৰ ডিষ্ট্ৰিক্ট, কোকৰাঝাৰ ডিষ্ট্ৰিক্টত হেজ বিকেম আসাম 6 নেশ্যনেল পাৰ্ক, অসমৰ 6 নম্বৰ যোনটো নেশ্যনেল পাৰ্ক, সেইটো সেইটো ক'ত আছে? 6 নম্বৰ যোনটো নেশ্যনেল পাৰ্ক, সেইটো এতিয়া কৰিম কোকৰাঝাৰ ডিষ্ট্ৰিক্টত হেৰি কৰা হৈছে, বনোৱা হৈছে, ৰাইট? চ' এই যোনটো 6 নম্বৰ আমাৰ হেৰি আছে, এন পি আছে, নেশ্যনেল পাৰ্ক আছে, সেইটো ক'ত আছে? চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব? ইয়াৰ ৰাইট আনচাৰ হ'ব, ইয়াৰ ৰাইট আনচাৰ হ'ব, য়েছ, চি ইজ দ্য ৰাইট আনচাৰ। ৰাইমনা নেশ্যনেল পাৰ্ক ইজ দ্য ৰাইট আনচাৰ, হয়, অপশ্যন চি ৰাইট আনচাৰ হ'ব, ঠিক আছে। চ' কোকৰাঝাৰ ডিষ্ট্ৰিক্টত যোনটো আমাৰ 6 নম্বৰ নেশ্যনেল পাৰ্ক, 6 নম্বৰ এন পি হৈছে, সেই এন পিটোৰ নাম কি? কোক আমাৰ ৰাইমনা নেশ্যনেল পাৰ্ক, ঠিক আছে, ৰাইমনা ইজ দ্য ৰাইট আনচাৰ। চ' ৰাইমনাত আমি কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ 6 নম্বৰ নেশ্যনেল পাৰ্ক পাইছোঁ, যোনটো 422 স্কুৱাৰ ফিট হয়, আৰু তাত তাত আমি কি কৰিম, তাত আমি কি কি পাব পাৰোঁ, তাত আমি ধৰি লওক গল্ডেন লাংগুৰ, মাস্কট, এইবোৰ মানে বিভিন্ন ধৰণৰ যোনবোৰ আমাৰ হেৰি আছে, কি কয়, বিভিন্ন ধৰণৰ আমাৰ যোনবোৰ এনিমেলছ আছে, সেই এনিমেলছবোৰ আমি পাম, ঠিক আছে। চ' ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন চি। মুভিং ফৰৱাৰ্ড, মিশন ৰামধেনু, এতিয়া 2021 চনৰ জুন মাহত কি কৰা হৈছিলে? মিশন ৰামধেনু অনা হৈছিলে, লঞ্চ কৰা হৈছিলে। মিশন ৰামধেনু ক'ত লঞ্চ কৰা হৈছিলে? বিশ্বনাথ, চিৰাং, ধুবুৰী আৰু বেলেগ বেলেগ ডিষ্ট্ৰিক্টত অসমৰ লঞ্চ কৰা হৈছিলে জুনৰ 2021 চনত, ঠিক আছে। চ' এইটো কাৰ লগত ৰিলেটেড? সেই সময়ত কি হৈছিলে? সেই সময়ত আমি সকলোৱে জানো, সেই সময়ত কোভিডৰ এটা এৰা চলি আছিলে, হয়নে? কোভিড-19 আছিলে। চ' ইমিউনাইজেশ্যন অফ ইনফেণ্ট এণ্ড চিলড্ৰেন, এইটো হ'ব ৰাইট আনচাৰ। আসাম হেল্থ মিনিষ্টাৰ যোনজন আমাৰ কেশৱ মহন্ত, অসমৰ যোনজন আমাৰ হেল্থ মিনিষ্টাৰ হয় কেশৱ মহন্ত, তেওঁ ইনগ্ৰেট কৰিছে মিশন ৰামধেনু স্কিমটো মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত, ঠিক আছে। ক'ত কৰিছে? মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত এইটো ইনগ্ৰেট কৰা হৈছে। চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব? অপশ্যন এ, অপশ্যন এ হ'ব ইয়াৰ ৰাইট আনচাৰ। এইটোৰ বেছি, এইটোৰ মানে বেচিক যোনটো এচেঞ্চিয়েল ধৰি লওক অবজেক্টিভ, সেই অবজেক্টিভটো কি আছিলে? যে যিমান মহিলাসকল, মহিলাসকল যোনবোৰ প্ৰেগনেণ্ট মহিলাসকল আছে, তেওঁলোকক টোটেলি হিউমেনাইজ কৰাটো, এইটো মানে বেচিক হেৰি আছিলে। আৰু আৰু লগতে এইটো লঞ্চ কৰা হৈছে ফৰ 2 ইয়াৰ্ছ, মানে বিল' 2 ইয়াৰ্ছ যোনবোৰ চিলড্ৰেন আছে, চাইল্ড আছে, তেওঁলোকক হিউমেনাইজেশ্যন কৰাটো, ঠিক আছে। চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব? অপশ্যন এ, অপশ্যন এ ৰাইট আনচাৰ হ'ব। আমি কেতিয়া PDF পাম? অঁ, PDF পাবা তোমালোকে, কোনটো কোনটো ডেইজৰ PDF নাই পোৱা কাইণ্ডলি মোক তোমালোকে এবাৰ মেছেজ কৰি দিবা, সেই গোটেইবোৰ PDF মই পঠিয়াই দিম, পঢ়ি লোৱাৰ পিছত টেলিগ্ৰামত পাবা, ঠিক আছে। ডেফিনেটলি পাবা, ডেফিনেটলি পাবা, আনৰেজিষ্টাৰ্ড ইউজাৰ ডেফিনেটলি পাবা, কিয় নাপাবা? PDFটো অভিয়াছলি তোমালোকৰ কাৰণে বনোৱা হৈছে আৰু মই দিবলৈ খুব ভাল অনুভৱ কৰোঁ, বিকজ মই এইটো কষ্ট কৰি তোমালোকৰ কাৰণেই বনাইছোঁ। যি কি নহওক, মুভিং ফৰৱাৰ্ড, ফৰ্মাৰ CM অফ আসাম সৰ্বানন্দ সোণোৱাল, আমাৰ যোনজন ফৰ্মাৰ CM আছিলে অসমৰ, কোন আছিলে? সৰ্বানন্দ সোণোৱাল আছিলে। তেখেতে কি লৈছে? শপত লৈছে। কোনটো মিনিষ্ট্ৰী শপত লৈছে? তেখেতে যে শপত লৈছে, সেই শপতটো কোনটো মিনিষ্ট্ৰীৰ কাৰণে লোৱা হৈছে? কি হ'ব ইয়াৰ ৰাইট আনচাৰ? ইয়াৰ ৰাইট আনচাৰ হ'ব মিনিষ্ট্ৰী অফ পৰ্ট শ্বিপিং এণ্ড ৱাটাৰৱেজ এণ্ড মিনিষ্টাৰ অফ আয়ুষ, ঠিক আছে। চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব? অপশ্যন এ হ'ব
আমার মিনিস্ট্রি অফ পোর্ট শিপিং অ্যান্ড ওয়াটারওয়ে অ্যান্ড মিনিষ্টাৰ অফ আয়ুষ তেওঁ এইটো যোনটো আমাৰ মিনিষ্ট্ৰী সেইটো কি লৈছে শপথ লৈছে ঠিক আছে সো প্ৰথমতে আগতে তেওঁ কি আছিলে আগতে আছিলে আমাৰ আমাৰ কোন আছিলে আমাৰ ফৰ্মাৰ চিএম আছিলে আমাৰ চিফ মিনিষ্টাৰ আছিলে ৰাইট তাৰ পিছতে তেওঁ তেওঁ কোনে সাকসিড কৰিছে কৰিছে আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে আৰু তেওঁ তেতিয়া কোনটো মিনিষ্ট্ৰীত গলগে অপশ্যন এ যোনটো আছে সেইটো ঠিক আছে সো ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন এ ৰেড কালাৰটো য়েল্ল' কৰি দিয়ক মানে অ'কে অ'কে বেছি চকুত ধৰিছে চাগে বা কিবা দেখা নাই চাগে ঠিক আছে মই য়েল্ল' কৰি দিছোঁ ঠিক আছে মই ভাবোঁ যে আপোনালোকে ধৰা পাবনে নাপাব সেইকাৰণে য়েল্ল'টো নাই কৰা সো নেক্সট কুৱেশ্যনটো চাওক ছিক্স এগ্ৰিকালচাৰ চাইণ্টিষ্ট অফ থ্ৰী নৰ্থ ইষ্টাৰ্ণ ষ্টেট ত্ৰিপুৰা মেঘালয় এণ্ড ডেছ এই ডেছটো আমি ফিল কৰিব লাগে ৱেৰ এৱাৰ্ডেড আই চি এ আৰ ইন নেশ্যনেল এৱাৰ্ড ফৰ দেয়াৰ আউটষ্টেণ্ডিং ইনোভেশ্যন ইন ফাৰ্মিং এণ্ড বুষ্টিং এগ্ৰিকালচাৰ ইকনমি ইন দ্য ৰিজন সো কি কৰা হৈছে যোনটো আমাৰ ছজন ছটাকৈ কি হৈছে এগ্ৰিকালচাৰেল চাইণ্টিষ্ট ছগৰাকী এগ্ৰিকালচাৰেল চাইণ্টিষ্টে নৰ্থ ইষ্টাৰ্ণ ষ্টেট ধৰি লওক এইটো হৈছে ত্ৰিপুৰা মেঘালয় আৰু এখন যোনখনৰ আমি নাম ক'ব লাগে তেওঁলোকে এটা এৱাৰ্ড পাইছে তেওঁলোকে কি এৱাৰ্ড পাইছে যোনটো আমাৰ ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চ ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰেল ৰিচাৰ্চ নেশ্যনেল এৱাৰ্ডটো পাইছে তেওঁলোকৰ এটা আউটষ্টেণ্ডিং ইনোভেশ্যন যোনটো ইনোভেশ্যনে ফাৰ্মিঙত লগতে বুষ্ট কৰিছে এগ্ৰিকালচাৰেল ইকনমি আমাৰ ৰিজনত চ' সেইটো কোনটো কোনটো আমাৰ ধৰি লওক ষ্টেট ইয়াত ইনভল্ভ হৈ আছে অপশ্যনছৰ ভিতৰত কোনখন ষ্টেট ইনভল্ভ হৈ আছে চ' আপোনালোকে ৰাইট আনচাৰ দিয়ক তেতিয়ালৈকে মই আপোনালোকক সৰুকৈ এটা আৰ্টিকেলটো পঢ়ি শুনাই দিছোঁ যোনটো আমাৰ ছটা ছজন ছগৰাকী যোনজন আমাৰ এগ্ৰিকালচাৰেল চাইণ্টিষ্ট আছিলে ঠিক আছে তিনিখন নৰ্থ ইষ্টাৰ্ণ ষ্টেটত তেওঁলোকে কি কৰিছে নিজৰ আউটষ্টেণ্ডিং ইনোভেশ্যন যোনটোৱে বুষ্ট কৰিব আমাৰ ফাৰ্মিং লগতে বুষ্ট কৰিব এগ্ৰিকালচাৰেল ইকনমিটো তাৰ বাবে এইটো কৰা হৈছিলে সেই তাৰ ভিতৰতে চাৰিজন চাইণ্টিষ্টৰ নাম হৈছে লোপামুদ্ৰা শাহ গুলাব সিং যাদৱ চন্দন দেৱনাথ আৰু বিসেণ্ট কুমাৰ কণপাল তেওঁলোকে কি কৰিছে এছ'চিয়েট হৈ আছে আই চি এ আৰ আই চি এ আৰৰ ফুল ফৰ্ম কি ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰেল ৰিচাৰ্চ তাত তেওঁলোকে এছ'চিয়েট হৈ আছে আৰু তেওঁলোকে কি কৰিছে তেওঁলোকে এটা ভাল ইনোভেটিভ ধৰি লওক ফাৰ্মিঙৰ কাৰণে ইনোভেশ্যন এটা কৰিছে আৰু তাৰ লগতে কোন জড়িত হৈ আছে আমাৰ কোনখন ষ্টেট জড়িত হৈ আছে আমাৰ অৰুণাচল প্ৰদেশ জড়িত হৈ আছে ঠিক আছে অৰুণাচল প্ৰদেশ জড়িত হৈ আছে লগতে ঠিক আছে চ' ইয়াৰ ৰাইট আনচাৰ হ'ব অৰুণাচল প্ৰদেশ অপশ্যন বি ভেৰি নাইচ মুভিং ফৰৱাৰ্ড ইউনিয়ন জল শক্তি মিনিষ্টাৰ আমাৰ জল শক্তি মিনিষ্টাৰ কোন হয় আমাৰ জল শক্তি মিনিষ্টাৰ কোন হয় গজেন্দ্ৰ সিং শেখাৱত হৈছে আমাৰ জল শক্তি মিনিষ্টাৰ ঠিক আছে তেখেতে এনাউন্স কৰিছে প্ৰভাইড কৰিব কি প্ৰভাইড কৰিব ইনষ্টলমেণ্ট এটা প্ৰভাইড কৰিব ডেছ ৰুপিজ এই ডেছটো আমি ফিল কৰিব লাগে ডেছ কৰোৰ ৰুপিজ আণ্ডাৰ কি হয় ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰাম যোনটো আমাৰ ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰাম আছিলে এফ এম পি আমি যোনটো শ্বৰ্ট ফৰ্মত এফ এম পি কওঁ আৰু এফ এম পি বিষয়ে আমি বহুত পঢ়ি আহিছোঁ আৰু অসম হৈছে প্ৰথম এনেকুৱা যোনটোৱে কি কৰিব ডিজিটেলি প্ৰথম এনেকুৱা ষ্টেট যোনটোৱে কি কৰিব ডিজিটেলি ফ্লাড ডিটেক্ট কৰিব ৰাইট আমি সেইখিনি পঢ়ি আহিছোঁ এতিয়া আমাৰ প্ৰশ্নটো হৈছে যে কিমান ৰুপিজৰ এটা ইনষ্টলমেণ্ট কিমান এটা এমাউণ্টটো ইনষ্টলমেণ্ট দিয়া হৈছিলে ফৰ ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰাম যোনটো আমাৰ ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰাম হৈ আছে তাত চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি হ'ব ইয়াৰ ৰাইট আনচাৰ আমাৰ বহুতে আনচাৰ দিছে আসামজিকে আনচাৰ দিছে নয়ন জ্যোতিয়ে গড মাষ্টাৰ পিছে গুঞ্জন ৰে বহুতে আনচাৰ দিছে চ' ইয়াৰ ৰাইট আনচাৰ কি হ'ব ইয়াৰ ৰাইট আনচাৰ হ'ব 346 ঠিক আছে 346 crores কি কৰা হৈছে এটা এমাউণ্ট দিয়া হৈছে এটা এমাউণ্ট কি কৰা হৈছে প্ৰভাইড কৰা হৈছে ঠিক আছে ইয়াৰ ৰাইট আনচাৰ কি হ'ব 346 crore হ'ব ইয়াৰ ৰাইট আনচাৰ এইটো কি কৰিব এইটো কিয় দিয়া হৈছে ইফেক্টিভলি মেনেজ কৰিবলৈ আৰু ৰিলিফ কৰিবলৈ ৰিহেবিটেশ্যন কৰিবলৈ কাক আমাৰ যোনবোৰ ধৰি লওক ফ্লাড ডিজাষ্টাৰ আমাৰ অসমত অসমখনত কি হয় আমি প্ৰত্যেক বছৰে দেখিছোঁ ফ্লাড আহি থাকে চ' তাৰ বাবে চেংচন হৈ থাকে মানি আৰু এইবাৰ যোনটো এফ এম পি তাত কিমান হৈছে 346 crore rupees এটা
কি করা হয়েছে, তা ইনস্টলমেন্ট প্রোভাইড করা হয়েছে বাই হোম, বাই ইউনিয়ন জল শক্তি মিনিষ্টাৰ গঞ্জেন্দ্ৰ সিং শেখাৱত। সো আপোনালোকে এটাও মনত রাখিব, আপোনালোকে এটাও মনত রাখিব পারিব কি কি কনফিউজন হয়েছে আপোনালোকৰ সুধিব পাৰে, ঠিক আছে, কি কনফিউজন হয়েছে আপোনালোকে সুধিব পাৰে। সো মুভিং ফরওয়ার্ড, দ্য সেন্ট্রাল গভর্নমেন্ট হ্যাজ ডিসাইডেড টু সেট আপ দ্য ফার্স্ট বেম্বো ইন্ডাস্ট্রি পার্ক ইন নর্থ ইস্টার্ন। সো সেন্ট্রাল গভর্নমেন্টে কি করেছে, সেন্ট্রাল গভর্নমেন্টে ডিসাইড করেছে সেট আপ করবলে, কি সেট আপ করবলে, বেম্বো ইন্ডাস্ট্রিয়াল পার্ক, ঠিক আছে, বেম্বো ইন্ডাস্ট্রিয়াল পার্ক, যেহেতু আমার বেম্বোর যুন্তু খেতি হয় সেই খেতিটো ইয়াত বেছি দেখা যায়। সো কি করা হয়েছে, তেওঁলোকে ডিসাইড করেছে প্রথমখন বেম্বো ইন্ডাস্ট্রিয়াল পার্ক নর্থ ইস্টত কি করবলে, নর্থ ইস্টত সেট করবলে। সো ইয়ার রাইট আনসার কি হব, কোট করা হয়েছে কোনখন ডিস্ট্রিক্ট, অসমৰ কোনখন ডিস্ট্রিক্ট তেওঁলোকে কি করেছে, এই যোনটো ইমেন্স পটেনশিয়াল অফ বেম্বো সেক্টর, আমার লোকেলিটি যিমান বেম্বো সেক্টর আছে সেইটোক সেইটোক ট্যাপ করবলে, সেইটোক আপগ্রেড করবলে এটা যোনটো আমার ইন্ডাস্ট্রিয়াল পার্ক বনোৱা হৈছে, বেম্বো ইন্ডাস্ট্রিয়াল পার্ক যোনখন হৈছে আমার নর্থ ইস্টর প্রথম। সো এটো কোট বনোৱা হৈছে, কি হব ইয়ার রাইট আনসার, কি হব ইয়ার রাইট আনসার, ইয়ার রাইট আনসার হব ডিমা হাসাও, ইয়েস অপশন বি ডিমা হাসাও ইজ দ্য রাইট আনসার, ডিমা হাসাও কি করা হয়েছে, ডিমা হাসাও বনোৱা হৈছে, ঠিক আছে। সো ইয়ার রাইট আনসার হব অপশন বি ডিমা হাসাও, মনত রাখিব। আর এইখিনি প্রশ্ন কিন্তু আপনার কারণে খুব একটা ইম্পর্টেন্ট প্রশ্ন হয়, ঠিক আছে। সো আপনাদের যিমান পারে এইখানে কন্টিনিউ করে থাকিব, মানে লিখি গৈ থাকিব, নোট ডাউন করে গৈ থাকিব। আর মই আপনাদের একটা সেক্টর কই দিছো কেনেকে আপনাদের ম্যানেজ করব, রাইট, মই আপনাদের আগতেও কই দিছো যে সেক্টর ওয়াইজ ডিভাইড করে লব, এইটো সেক্টর এইটো, হেতু সেক্টর হেতু, মানে ধর ন্যাশনাল পার্কর সেক্টর বেলেগ হব, মোস্ট ইম্পর্টেন্ট বেলেগ হব, হেনেকে আপনাদের চ্যাপ্টার্স বুর ডিভাইড করে লব। সো নেক্সট হোক, হুইচ ইন্ডিয়ান স্টেট ইমপ্লিমেন্টিং দা কাভাল প্লাস প্রোগ্রাম, কাভাল প্লাস প্রোগ্রাম টু, কাভাল প্লাস প্রোগ্রাম যোনটো প্রোগ্রাম কিহৰ কাৰণে হৈছে, উইমেন আৰু চাইল্ড ডেভেলপমেণ্টৰ কাৰণে, তেওঁলোকক এটা টেকনিকেল ছাপোৰ্ট দিবলৈ কাৰণে টেকনিকেল ডিপাৰ্টমেণ্টৰ পৰা, চেণ্ট্ৰেল টেকনিকেল ডিপাৰ্টমেণ্টৰ পৰা এইটো ইমপ্লিমেণ্ট কৰা হৈছে, কোনখন ষ্টেটত এইটো ইমপ্লিমেণ্ট কৰা হৈছে। সো কাভাল প্লাস প্রোগ্রাম, যোনটো আমার কাভাল প্লাস প্রোগ্রাম আছে, এইটো কোড করা হয়েছে, কোড ইমপ্লিমেন্ট করা হয়েছে কেরালাত, ইমপ্লিমেন্ট করা হয়েছে এইটো কোর পুরা থ্রু দ্য ডিপার্টমেন্ট অফ উইমেন এন্ড চাইল্ড ডেভেলপমেন্ট, ঠিক আছে। সো ইয়ার রাইট আনসার কি হব, ইয়ার রাইট আনসার হব অপশন বি, অপশন বি ইজ দ্য রাইট আনসার, এইটো একটা সোশ্যাল ওয়ার্ক হব কেরালার কারণে। আর যিমান তেওঁলোকে ধরে লোক অবভিয়াসলি উই অল আর এডাল্ট, আর নট অনলি এডাল্ট, এই যোনটো আমার মেন্টালি আমি অলপ ডিস্টার্বেন্স যোনটো পাও সেইটো প্রত্যেকটো সেক্টরতে, প্রত্যেকটো লেভেল অফ হিউম্যান বিংতে থাকে। সো কাভাল প্লাস প্রোগ্রামটো সেই কারণে কি করা হয়েছে, ডেভেলপ করা হয়েছে, ইমপ্লিমেন্ট করা হয়েছে, কোড করা হয়েছে আমার কেরালাত করা হয়েছে। সো ন্যাশনেলত যদি চাই আপনাদের এইটো একটা ইম্পর্টেন্ট পার্ট হয়, সেইকাৰণে মই লৈ আহিলো, এইখিনিও আপনাদের চাই লব। যি কি নহওক, বেলেগ এটা প্রশ্ন লৈ যাও, অন জুন 2021, জুন মাহৰ 2021ত ফার্স্ট কামৰূপু ইন্টারন্যাশনাল শর্ট ফিল্ম, যোনটো আমাৰ প্রথম কামৰূপু ইন্টারন্যাশনাল শর্ট ফিল্ম ফেস্টিভেল কন্ডাক্ট করা হয়েছিল, সো এইটো কনক্লুডস ইন গুৱাহাটী, কত করা হয়েছে, এইটো গুৱাহাটীত করা হয়েছিল। হু ওয়াজ দ্য ডাইরেক্টর অফ দ্য ইভেন্ট, এই ইভেন্টটো যোনটো আমাৰ ফার্স্ট কামৰূপু ইন্টারন্যাশনাল শর্ট ফিল্ম ফেস্টিভেল, এই ইভেন্টটো তলৰ কোনজন পার্সনেলিটিয়ে ডাইরেক্টরে এই ইভেন্টটো কি কৰিছে, কন্ডাক্ট কৰিছে, ইয়াৰ ৰাইট আনসার কি হব, ইয়াৰ ৰাইট আনসার হব অপশন ডি, অপশন ডি বোথ হব এ এন্ড বি, ঠিক আছে, বোথ এ এন্ড বি হব ইয়াৰ ৰাইট আনসার, ইয়াৰ ৰাইট আনসার কি হব, অনামিকা বসুমতাৰী লগতে কি হব বর্ণালী গয়াৰী, এই দুগৰাকী ডাইরেক্টরে কি কৰিছে, এই দুগৰাকী ডাইরেক্টরে আমাৰ যোনটো ইভেন্ট আছিলে, ইভেন্টখনৰ নাম কি আছে, ফার্স্ট কামৰূপু ইন্টারন্যাশনাল শর্ট ফিল্ম ফেস্টিভেল, যোনটো কেতিয়া হৈছিলে, জুন 2021ত হৈছিলে, কত হৈছিলে, গুৱাহাটীত হৈছিলে, এই ইভেন্টটো তেওঁলোকে ডাইরেক্ট কৰিছে, ঠিক আছে, এই ইভেন্টটো কোনে ডাইরেক্ট কৰিছে, এই দুগৰাকী পার্সনেলিটি, এই দুগৰাকী আমাৰ কি হব ডাইরেক্টরে ইভেন্টটো কি কৰিছে, ইভেন্টটো কন্ডাক্ট কৰিছে, ঠিক আছে। আপোনালোক বহুতে আনসার্স দি আছে, যিহেতু আনসার্সবোৰ মই পাইছো, কিন্তু মই এই সেশনটো অলপ ফাস্ট এন্ড ফরওয়ার্ড করে গৈ আছো, কারণ কি হয়েছে, এইখানে আপনার কারণে ইম্পর্টেন্ট হয়, লগতে মই আৰু এটা সেশন লম,
হয়তো এটো আজি নহলে কাইলে ভিতৰতে লম মই এটো সেশনটো লয়ে লয়ে মোৰ মনত পৰিলে সো এই কাৰণে আমি অলপ ফাস্ট এণ্ড ফৰৱৰ্ড যাম ঠিক আছে তো আপোনালোকে যোনে যোনে এইটো নোট ডাউন কৰিব আছে নোট ডাউন কৰি ল'ব পাৰে এণ্ড পাছত পিডিএফৰ থ্ৰুৱেদিও এইটো নোট ডাউন কৰি ল'ব ঠিক আছে অৰূপ নাথ গুঞ্জন ৰাজ মাতৃনা গড মাষ্টাৰপিচ সবকে কৈছো আপোনালোকে অলপ ফাষ্ট ফাষ্ট এইখিনি গৈ আছো মই বাট আপোনালোকে এইটো নোট ডাউন কৰি ল'ব ঠিক আছে মুভিং ফৰৱাৰ্ড ইন জুন 2021ত কি হৈছিলে মিনিষ্ট্ৰী অফ জল শক্তি মিনিষ্ট্ৰী অফ জল শক্তিয়ে কি ৰিলিজ কৰিছে এটা গ্লেচিয়েল লেক এল্টাছ ঠিক আছে চৰি এটলাছ ঠিক আছে চ' এইটো ডেশ কি ষ্টাডি কৰিবলৈ ষ্টাডি দ্য ইম্পেক্ট অফ ক্লাইমেট চেঞ্জ কিহৰ ক্লাইমেট চেঞ্জৰ ষ্টাডি কৰিবলৈ এই যোনটো আমাৰ জল শক্তিয়ে ৰিলিজ কৰা গ্লেচিয়েল লেক এটলাছ এইটো কি ষ্টাডি কৰিবলৈ হেৰি কৰা হৈছিলে ইমপ্লিমেণ্ট কৰা হৈছে বা লঞ্চ কৰা হৈছিলে কি হ'ব ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি গংগা ৰিভাৰ বেচিন ঠিক আছে গংগা ৰিভাৰ বেচিন হ'ব ইয়াৰ ৰাইট আনচাৰ অপশ্যন ডি হ'ব ইয়াৰ ৰাইট আনচাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ নহয় এইটো গংগা হ'ব ঠিক আছে চ' যোনটো আমাৰ গ্লেচিয়েল লেক এটলাছ আছে গংগা ৰিভাৰ বেচিনত এইটো ভাৰ্চুৱেলি ৰিলিজ কৰা হৈছে কাৰ দ্বাৰা ৰিলিজ কৰা হৈছে পংকজ কুমাৰৰ দ্বাৰা যোনজন হৈছে ডিপাৰ্টমেণ্ট অফ ৱাটাৰ ৰিচোৰ্চৰ ছেক্ৰেটৰী ঠিক আছে মিনিষ্ট্ৰী অফ জল শক্তিয়ে কি কৰিছে এই যোনটো আমাৰ প্ৰজেক্ট এই প্ৰজেক্টটোত তেওঁলোকে কি কৰিব ষ্টাডি অফ ক্লাইমেট চেঞ্জ কেনেকৈ ক্লাইমেট চেঞ্জ হৈছে কি ইম্পেক্ট পৰিছে ক'ৰ পৰা এই ইম্পেক্টবোৰ আহিছে ইমান যে আমি কনষ্টেণ্টলি আমাৰ ক্লাইমেট চেঞ্জ দেখা পাইছোঁ সেইবোৰৰ বিষয়ে ইয়াত ডিটেইলিং কৰা হ'ব ঠিক আছে চ' ইয়াৰ ৰাইট আনচাৰ হ'ব গংগা ৰিভাৰ বেচিন ঠিক আছে এইটো মনত ৰাখিব এইটো যিহেতু গংগা ৰিভাৰৰ লগতে এছ'চিয়েট হৈ আছে আৰু লগতে অনগয়িং যোনটো আমাৰ চিটুৱেশ্যন এইটো হৈছে ক্লাইমেট চেঞ্জ হয়নে আমি ক্লাইমেট চেঞ্জৰ এটা দেখি আছোঁ কনষ্টেণ্ট ক্লাইমেট চেঞ্জ চ' এইখিনি যদি আমি চাবলৈ যাওঁ এইটো এটা ইম্পৰ্টেণ্ট হ'ব ঠিক আছে যোনে যোনে আপোনালোকে ছেশ্যনটো শ্বেয়াৰ কৰা নাই লাইক কৰা নাই কৰি দিব কাইণ্ডলি যদি আপোনালোকৰ ভাল লাগিছে ছেশ্যনছবোৰ এণ্ড এইখিনি নোট ডাউন কৰি যাব ইয়াৰ পিছতে মই আপোনালোকক এতিয়া 2021ৰ যিমানখিনি ইম্পৰ্টেণ্ট লিষ্ট আছে মিনিষ্টাৰসকলৰ সেইখিনি ডিছকাছ কৰিবলৈ গৈ আছোঁ ঠিক আছে এইখিনি আপোনালোকৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট এইখিনি এক্সট্ৰাকৈও এটা ছেশ্যন ল'ব পাৰি বাট কি হয় মই ইয়াতে মিক্স কৰি দিছোঁ কাৰণ এইখিনি আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ লগতে চাই যাব লাগিব ষ্টেটিক কাৰেণ্ট এফেয়াৰ্ছৰ পাৰ্টত এইটো পৰিব ঠিক আছে আৰু মিনিষ্ট্ৰী আহে আৰু আসাম মিনিষ্ট্ৰী যিহেতু আহে চ' অসমৰ যিমানকেইটা ইম্পৰ্টেণ্ট ছেক্টৰ আছে ইম্পৰ্টেণ্ট মিনিষ্ট্ৰী আছে তাৰ বিষয়ে এতিয়া আপোনালোকক অলপ মই কৈ দিছোঁ চ' এজ বি অল ন' ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ কোন হয় চিফ মিনিষ্টাৰ হয় ৰাইট চিফ মিনিষ্টাৰ অসমৰ চিফ মিনিষ্টাৰ ঠিক সেনেকে ছেকেণ্ড নামটো আপোনালোকে দেখা পাইছে ৰঞ্জিত কুমাৰ দাস তেওঁ কোন হয় পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং এণ্ড ফুড এণ্ড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ্ছৰ মিনিষ্টাৰ হয় ঠিক আছে তেওঁ মিনিষ্ট্ৰীটো কি হৈছে এইটো আপোনালোকে এই যোনটো লাইন দেখিছে এই যোনটো আপোনালোকে শ্লাইড দেখিছে এই শ্লাইডবোৰ আপোনালোকে স্ক্ৰীনশ্বট কৰি ৰাখক কাৰণ মিনিষ্ট্ৰী নাম আহে তাৰপিছতে আহিলে অতুল বৰা আৰু ধৈৰ্য লাগিব কিন্তু দেই ধৈৰ্য ইয়াত লাগিব মেম আপোনাৰ টাইম চেঞ্জ হ'ল নেকি নাই হোৱা চেঞ্জ নাই হোৱা 9টা বজাতে ল'ম আজি যিহেতু মই এতিয়া ট্ৰেভেল কৰি আজি আহি পাইছোঁহে চ' মই এই ক্লাছটো এতিয়া কণ্ডাক্ট কৰি দিছোঁ যি কি নহওক এইখিনিৰ কাৰণে ধৈৰ্য লাগিব আপোনালোকক মই দেখিছোঁ যেতিয়াই মই ক'বলৈ যাওঁ কিবা ইম্পৰ্টেণ্ট থিম আপোনালোক গায়েব হৈ যায় সেইটো নহ'ব কাৰণ এইখিনিয়ে মষ্ট ইম্পৰ্টেণ্ট পৰীক্ষাত কিন্তু কান্দি যাব ঠিক আছে চ' এইটো চাওক অতুল বৰা কোন হয় এগ্ৰিকালচাৰ হৰ্টিকালচাৰ এনিমেল হাজবেণ্ডৰী এণ্ড ভেটেনেৰী বৰ্ডাৰ এৰিয়া ডেভেলপমেণ্ট ইমপ্লিমেণ্টেশ্যন অফ আসাম এইটো মিনিষ্ট্ৰী কাৰ হয় এইটো মিনিষ্ট্ৰী হৈছে অতুল বৰাৰ ঠিক আছে ফ'ৰটো চাওক উৰ্খাও গুৱাৰা ব্ৰহ্মা তেওঁ কোন হয় হেণ্ডলুম টেক্সটাইল চইল কনভাৰ্চন ৱেলফেয়াৰ অফ প্লেইন ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছেছৰ কি হয় তেওঁ মিনিষ্টাৰ হয় ঠিক আছে চ' তেওঁ মিনিষ্ট্ৰীটো এইটো চ' মনত ৰাখিব এইটো স্ক্ৰীনশ্বট ৰাখি থ'ব ঠিক আছে মুভিং ফৰৱাৰ্ড চন্দ্ৰমোহন পটোৱাৰী চন্দ্ৰমোহন পটোৱাৰী তেওঁ কোন হয় ট্ৰান্সপৰ্ট ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ চিল্ক ডেভেলপমেণ্ট ৱেলফেয়াৰ অফ মাইনৰিটিজৰ মিনিষ্ট্ৰী হয় ঠিক আছে
নেক্সট ওয়ার্ক পৰিমল শুক্লবৈদ্য, এইটো ইম্পৰ্টেণ্ট কাৰণ এইটো আগতেও এক্সামত অহা দেখা গৈছে। এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট, ফিছাৰী এণ্ড এক্সাইজ, কাৰণ ফিছাৰীৰ বিষয়ে এতিয়া আমি 2021ত বহুকেইটা কুৱেশ্যন পঢ়ি আহিছোঁ, এইটো এটা ইম্পৰ্টেণ্ট চেক্টৰ বুলি আপোনালোকে ধৰি লওক। কেশৱ মহন্ত, কেশৱ মহন্ত কোন হয়? কেশৱ মহন্ত হৈছে হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ, চায়েন্স এণ্ড টেকনলজি, ইনফৰমেশ্যন টেকনলজি মিনিষ্ট্ৰি, ঠিক আছে। এইটো এটা মনত ৰাখিবলগীয়া কথা, যিহেতু আমি টেকনলজি কুৱেশ্যনছো বহুত পাওঁ, চ' এইটো আপোনালোকে মনত ৰাখিব। তাৰপিছতে ৰণুজ পেগু কোন হয়? এডুকেশ্যন ৱেলফেয়াৰ অফ প্লেইন ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছেছ, নন বি টি চি মিনিষ্ট্ৰি হয়, ঠিক আছে। বি টি চি কুৱেশ্যনছবোৰ মানে নন বি টি চি, বি টি চি যিয়ে হওক ইয়াৰ কুৱেশ্যনছবোৰ অহা দেখা যায়, এইটো মনত ৰাখিব। আৰু মিনিষ্ট্ৰি নাম লাগিব, মিনিষ্ট্ৰি নাম আহিব, ঠিক আছে, মিনিষ্ট্ৰি নাম আহিব। অশোক সিংঘাল কোন হয়? গুৱাহাটী ডেভেলপমেণ্ট, আৰ্বান ডেভেলপমেণ্ট, ইৰিগেশ্যন মিনিষ্ট্ৰি হয়। তাৰপিছতে আহিলে যোগেন মোহন, ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, হিল এৰিয়া ডেভেলপমেণ্ট এণ্ড মাইন্স এণ্ড মিনাৰেলছ মিনিষ্ট্ৰি হয়। তাৰপিছতে সঞ্জয় কৃষ্ণ আহিলে, তেওঁ কোন হয়? তেখেত হৈছে ৱেলফেয়াৰৰ অফ টি ট্ৰাইব, লেবাৰ এণ্ড এমপ্লয়মেণ্ট। তাৰপিছতে আমাৰ অজন্তা নেওগ, এইগৰাকী হৈছে প্ৰথম ফাইনেন্স মিনিষ্টাৰ, ছ'চিয়েল ৱেলফেয়াৰৰ লগতে প্ৰথম ফাইনেন্স মিনিষ্টাৰ হৈছে। এইটো এটা একদম মষ্ট ইম্পৰ্টেণ্ট মিনিষ্ট্ৰি হিচাপে আপোনালোকে গণ্য কৰিব আৰু মনত ৰাখিব, ঠিক আছে। মুভিং ফৰৱাৰ্ড, পীয়ুষ হাজৰিকা কোন হয়? ৱাটাৰ ৰিচোৰ্চ, ইনফৰমেশ্যন, পাব্লিক ৰিলেশ্যন, পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্ট্ৰি হয়, ঠিক আছে, এইটো মনত ৰাখিব। তাৰপিছতে বিমাৰ বৰা কোন হয়? তেখেত হৈছে স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ, কালচাৰেল এফেয়াৰ, পাৱাৰ টুৰিজম, ঠিক আছে। ইয়াৰলৈকে আমি পঢ়িলোঁ, এতিয়া আমি এটা নতুন মিনিষ্ট্ৰি, গাৰ্জেন মিনিষ্ট্ৰি আমি পঢ়িছিলোঁ, হয় নাই? চ' গাৰ্জেন মিনিষ্ট্ৰিৰ বিষয়ে অকণমান চাই লওঁ। চ' গাৰ্জেন মিনিষ্ট্ৰি কেইটামান ডিপাৰ্টমেণ্ট আছে, সেই ডিপাৰ্টমেণ্টখিনি মই আপোনালোকক ক'মেই, আৰু চৰি, সেই ডিপাৰ্টমেণ্ট নহয়, সেই ষ্টেটখিনি মই আপোনালোকক গোটেইখিনি ক'ম, কাৰণ কোনটো ষ্টেটত কোনজন গাৰ্জেন মিনিষ্টাৰ আছে সেইটো আপোনালোকৰ প্ৰশ্ন এইবাৰ আহিব পৰা চান্সেছ 99.9% আছে, ঠিক আছে। চ' ইয়াৰ এইখিনি, এই লিষ্টটো আপোনালোকে কি কৰিব, স্ক্ৰীনশ্বট ৰাখি ল'ব। এতিয়া যিহেতু মই 6টাকৈ নাম আনিছোঁ, আৰু নাম আনিম কাইলৈ, কাৰণ আপোনালোকে যিহেতু ব'ৰ হোৱাৰ এটা টেণ্ডেঞ্চি মই দেখা পাওঁ, সেই ব'ৰ হোৱাৰ টেণ্ডেঞ্চিটো থকাৰ কাৰণে মই আপোনালোকক যিমান কণ্টেণ্ট দিব লাগে একচুৱেলি আপোনালোকে যিমান ডিজাৰ্ভ কৰে সেইটো নাপাওঁ। আপোনালোকৰ কনচিষ্টেঞ্চি নাথাকে, আপোনালোকৰ কনচিষ্টেঞ্চি খুবেই কম, কাৰণ 9টা বজাত ৰাতিপুৱা ক্লাছ কৰিবলৈ যদি বেয়া পায় কেনেকৈ হ'ব, কেনেকৈ হ'ব? যদি টিচাৰে বেয়া পোৱা নাই, পেৰেণ্টছে কেনেকৈ বেয়া পাব? আপোনালোকৰ নিজৰ লাইফ, নিজৰ কেৰিয়াৰৰ কথা আছে। যিহেতু আমি এটা এক্সাম দিবলৈ গৈ আছোঁ আৰু ইট উইল টেক ইয়াৰ টাইম গাইজ, আপোনালোকৰ টাইম এইটো লাগিব। কিন্তু ৰঞ্জিত কুমাৰ দাসক বঙাইগাঁও, ধুবুৰী আৰু বৰপেটাৰ গাৰ্জেন মিনিষ্টাৰ হিচাপে এপইণ্ট কৰা হৈছে। আৰু লগতে আমাৰ এতিয়া পাৱাৰত মই 2021ৰ লিষ্টখন আপোনাক দিছোঁ, 22ৰ লিষ্টখন দিয়া নাই যিহেতু, ঠিক আছে। চ' এইটো 21ৰ লিষ্ট হয়, মই আপোনালোকক কৈ দিছোঁ। আৰু ইয়াত মিনিষ্ট্ৰিবোৰ, কাৰেণ্ট মিনিষ্ট্ৰিৰো এটা লিষ্ট আনিম, আপোনালোকে ডাউটত নাথাকিব যে এতিয়াতো এইটো মিনিষ্ট্ৰি নাই। মই যিহেতু 21ৰ ডিছকাশ্যন কৰি আছোঁ, 22ৰ ডিছকাশ্যনটো আমি কৰিম, লাষ্টত আমি এটা মিনিষ্ট্ৰি লিষ্ট লৈ আহিম যোনটো কাৰেণ্ট মিনিষ্ট্ৰি হ'ব, ঠিক আছে। 2021ৰো সুধিব পাৰে আৰু এতিয়াও সুধিব পাৰে, ঠিক আছে। চ' যি কি নহওক, অতুল আৰু এইটো আমাৰ 2021তে নতুনকৈ এই যোনটো পাৰ্ট, এই যোনটো চেক্টৰ, সেইটো অনা হৈছে। চ' এইটো এটা ইম্পৰ্টেণ্ট এছপেক্ট হয় আপোনালোকৰ। অতুল বৰা কোন হয়? ডিব্ৰুগড়, তিনিচুকীয়া, উৰ্খাও, চৰি, ইয়াতে আৰু এটা আমি গেপ দিব লাগিছিলে, মই নিদিলোঁ। অতুল বৰা ক'ৰ হয়? অতুল বৰা হৈছে ডিব্ৰুগড় আৰু তিনিচুকীয়া, এই দুখন ডিষ্ট্ৰিক্ট চাই, ঠিক আছে। উৰ্খাও, গোৱাৰা, ব্ৰহ্মা, তেওঁ চাই বাক্সা আৰু চিৰাং। তাৰপিছতে চন্দ্ৰমোহন পাটোৱাৰী, তেখেতে চাই দৰং, কামৰূপ, কামৰূপ এম, সেইখিনি চাই, ঠিক আছে। তাৰপিছতে আমাৰ পৰিমল শুক্লবৈদ্য, তেখেতে কি চাই? কৰিমগঞ্জ, হাইলাকান্দি, হোজাই, এইখিনি চাই। কেশৱ মহন্ত, আমাৰ নমিতা নাথ, তুমি আগৰ ছেশ্যনটো চোৱা, ইয়াৰ আগৰ ছেশ্যনটো চোৱা, তেতিয়া গম পাবা গাৰ্জেন মিনিষ্টাৰৰ বিষয়ে মই অলপ ব্ৰিফত কৈ থৈছোঁ তাতে, ঠিক আছে। কণ্টিনিউ ছেশ্যনবোৰ চাবা, মই ইয়াতে তোমাক আনচাৰ দি দিব পাৰোঁ, বাট তুমি তাৰপিছতে সেই ছেশ্যনটো নাচাবাগে, সেইকাৰণে মই ইয়াৰ আনচাৰটো নিদিওঁ। ইয়াৰ আগৰ ছেশ্যনত মই গাৰ্জেন মিনিষ্টাৰৰ বিষয়ে কৈছোঁ, সেইখিনি তুমি চাই ল'বা, ঠিক আছে নমিতা। নেক্সট চোৱা,
কেশব মহন্ত, কেশব মহন্তক কোৰ দায়িত্ব দিয়া হৈছে, গোলাঘাট আৰু মৰিগাঁও দায়িত্বটো দিয়া হৈছে, আৰু আমাৰ ৰানুজ পেগুক কোৰ দিয়া হৈছে যোৰহাট আৰু শিৱসাগৰৰ দায়িত্বটো দিয়া হৈছে। এনেধৰণে আৰু 13টা নাম আছে, মই আপোনালোকৰ লগত লৈ আহিম সেই 13টা নাম, ঠিক আছে। আজিৰ কাৰণে ইমানে হ'ব, কাৰণ যিহেতু মইতো আৰু দিওঁতে মোৰ একো প্ৰব্লেম নাই, আপোনালোকৰ প্ৰব্লেম হৈ যায়, আপোনালোকৰ বোৰ হোৱাৰ টেণ্ডেঞ্চিটো খুব বেছি, সেইকাৰণে মই আজি ইমানেই দিছোঁ, কিন্তু আকৌ এইখিনি লৈ আহিম, ঠিক আছে। আপোনালোকে ইমান ডাউটত নাথাকিব, আৰু মিনিষ্ট্ৰী যোনবোৰ মিনিষ্ট্ৰী চেঞ্জ হৈছে সেই মিনিষ্ট্ৰীবোৰো মই লৈ আহিম, ঠিক আছে। চ' ইমান ডাউটত নাথাকিব, আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক। আৰু আৰু এটা কথা, এইখিনি স্ক্ৰীনশ্বট ৰাখি ল'ব, নতুন মিনিষ্ট্ৰী বিষয়ে, নতুন যোনখিনি 2021ৰ যোনখিনি এৱাৰ্ড আছে, আসাম এৱাৰ্ড, আধাখিনি আমি কভাৰ কৰিলোঁ, যোনখিনি আধাখিনি আমি কভাৰ কৰা নাই সেইখিনিও কভাৰ হ'ব। চ' গোটেইখিনি কভাৰ হ'ব, আপোনালোকে জাষ্ট কি কৰিব লাগিব, আমাৰ লগত কানেক্টেড হৈ থাকিব লাগিব। চ' গাইজ, আপোনালোকৰ যদি মোৰ ছেশ্যনছবোৰ ভাল লাগে, লাইক কৰি দিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আমাৰ চেনেলক কমেণ্ট কৰি জনাব, আৰু টাৰ্ণ অন কৰি থ'ব নটিফিকেশ্যন বেল আইকনটো। লগতে আপোনালোক যোনে যোনে এতিয়ালৈকে আমাৰ এম চি কিউ বেটছত এনৰোল হোৱা নাই, এম চি কিউ বেটছ নাই হোৱা মেম্বৰ, য়েছ, তোমালোক কেইজনমান এছপায়েণ্টছ আছা থ্ৰু আউট দ্য ছেশ্যন থকা, কিন্তু মষ্ট অফ দ্য এছপায়েণ্ট তেওঁলোকে লিভ কৰি দিয়ে, যিহেতু সেইটো মোৰ বেয়া লাগে, কাৰণ এইখিনি আপোনালোকৰ কাৰণে হয়, এণ্ড যাৰ নলেজৰ কাৰণে ক্ৰেভিং থাকিব সি ডেফিনেটলি থাকিব। ৱাই 509 এটা কোড আছে মোৰ, ঠিক আছে, এই কোডটো ইউজ কৰি আপোনালোকে এম চি কিউ বেটছত এনৰোল হ'ব পাৰে। মোৰ এতিয়া নেক্সট ক্লাছ এম চি কিউ বেটছে আছে, ৱাই 509 এই কোডটো ইউজ কৰিব পাৰে। এম চি কিউ বেটছত মই দিবলৈ গৈ আছো আনলিমিটেড এম চি কিউজ, যিমানখিনি এম চি কিউজ ধৰি লওক এটা ক্লাছত 30, 40, 50 সেনেকে যিমান মই পাৰোঁ সিমানখিনি কভাৰ কৰিম। চ' যোনে যোনে আপোনালোকে আমাৰ এম চি কিউ বেটছত এতিয়ালৈকে এনৰোল হোৱা নাই, এনৰোল হৈ ল'ব, এণ্ড ষ্টে টিউন গাইজ, কিপ লাৰ্ণিং উইথ আছ, এণ্ড ডেফিনেটলি উই উইল ৰিচ আৰ ডেষ্টিনেশ্যন। হিমাংশু মেম, ক্লাছ আজি ল'ব নোৱাৰিলোঁ, একো নাই হিমাংশু, মই জানো তোমাৰ ডেডিকেশ্যন, চ' একো প্ৰব্লেম নাই, বাট চাই ল'বা, তুমি আগৰ ছেশ্যনছবোৰো চাই ল'বা যোনবোৰ মিছ কৰিছা, মুনমি থেংক ইউ মেম, আজিৰ পৰা হ'ব, য়েছ আজিৰ পৰা হ'ব, এণ্ড কাইলৈ মোৰ ক্লাছ 9টা বজাত আছে, কিন্তু সেই 9টা বজাৰ ক্লাছেছবোৰ আপোনালোকে কি কৰিব, আপোনালোকে এটেণ্ড কৰিব, ঠিক আছে। চ' দেট ইজ ফৰ টুডে গাইজ, ষ্টে টিউন এণ্ড কিপ লাৰ্ণিং উইথ মি, থেংক ইউ।